শীঘ্ৰে হয়তো এই কেয়াৰটেকাৰ বা ইন্ট্ৰিম অন্তৰ্বৰ্তীকালীন সৰকাৰখনৰ অন্তৰ্গতয়ে এখনি পূৰ্ণ পৰ্যায়ৰ যি নিৰ্বাচনী প্ৰক্ৰিয়া হিয়া হয়তো আৰম্ভ হৈ যাব নিৰ্বাচন হয়তো অনুষ্ঠিত হ'ব কিন্তু এই মুহূৰ্ত যিহেতু ডাঙৰ খবৰটো হৈছে যে শেখ হাসিনা প্ৰধানমন্ত্ৰী পদ ত্যাগ কৰি বাংলাদেশৰ অৰাজক পৰিস্থিতিটোৰ মাজতে নিজৰ প্ৰাণলৈ যেতিয়া এটা ভাবুকি আহি পৰিছিল তেতিয়া শেখ হাসিনাই পলায়ন কৰিবলগীয়া হ'ল শেখ হাসিনা বৰ্তমান দিল্লীত আছে শেখ হাসিনা ভাৰতত থকা অৱস্থাত শেখ হাসিনাৰ পুত্ৰই যি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে সেয়া কিন্তু খুব চাবলগীয়া শেখ হাসিনাৰ পুত্ৰ সাজীব ওয়াজেদ জয় স্পষ্টকৈ কৈছে যে শেখ হাসিনা উভতি যাব নিৰ্বাচন ঘোষণা হোৱাৰ লগালগ শেখ হাসিনা উভতিব বাংলাদেশলৈ অৰ্থাৎ যেহেতু এতিয়া শেখ হাসিনাৰ পলিটিক্যাল ৰাইভাল বাংলাদেশ ন্যাশনালিস্ট পাৰ্টি অৰ্থাৎ আওয়ামী লীগৰ সৰকাৰ থাকোতে যেটো মূল বিৰোধী দল আছিল বিএনপি সেই মূল বিৰোধী দলটোৰ নেত্ৰী খালেদা জিয়া যি বৰ্তমান মুকলি আকাশৰ তলত বা তেওঁ বৰ্তমান হাউস এৰেষ্টৰ পৰা তেওঁ মুকলি হৈছে 2018 চনৰ পৰা তেওঁ কাৰাবাস খাটিবলগীয়া হৈছে এই গুটেই প্ৰক্ৰিয়াটোৰ মাজতে স্বাভাৱিকতে এটা প্ৰশ্ন এই মুহূৰ্তত সৃষ্টি হৈছে যে এইবাৰ পুনৰবাৰ ব্যাটল অফ বেগমস বাংলাদেশত হ'ব নেকি খালেদা জিয়া ফালে বনাম শেখ হাসিনা হ'বগৈ নেকি যেহেতু বাংলাদেশত যেতিয়াৰে পৰা গুটেই ব্যৱস্থাটো বাংলাদেশত যেতিয়া প্ৰথমবাৰ এবাৰ জি খালেদা জিয়া শাসনলৈ আহিল বাংলাদেশ ন্যাশনালিস্ট পাৰ্টি হিয়া 1991 ৰ কথা সেই তাৰ পিছত যিকেখন সরকার অল্টারনেট হয়ে আছে অর্থাৎ এবার যদি খালেদা জিয়া প্রধানমন্ত্রী হয়েছে আনবার আকো কিন্তু শেখ হাসিনা প্রধানমন্ত্রী হয়েছে সেই তেনেকৈ চলি আহি আহি শেখ হাসিনা যি একেৰাহে দীঘলীয়া সময় এবাৰ চতুৰ্থটো তেওঁৰ টাৰ্ম আছিল 2024ত তেওঁ পুনৰবাৰ নিৰ্বাচিত হৈছিল বাংলাদেশৰ প্ৰধানমন্ত্ৰী হৈছিল ইয়াৰ মাজতে আসলতে পুনৰবাৰ যেহেতু এই ঘটনাবোৰ ঘটিল পথ পৰিৱৰ্তন ঘটিল কিন্তু আকৌ এখন সেই ধৰণৰ ছবিয়ে দেখা যাব নেকি যে বাংলাদেশত এতিয়া আকৌ শেখ হাসিনা বনাম খালেদা জিয়াৰ যুঁজ হ'ব আওয়ামী লীগ বনাম বাংলাদেশ ন্যাশনালিস্ট পাৰ্টিৰে মূল যুঁজ হ'ব ইলেকশ্যনত নিৰ্বাচনত কিয়নো ইতিমধ্যে শেখ হাসিনাৰ পুত্ৰ যিখিনি কথা কৈছে শেখ হাসিনাৰ পুত্ৰ অৱশ্যে বাহিৰত থাকে বাংলাদেশত নাথাকে ইউএছত থাকে শেখ হাসিনাৰ পুত্ৰই সাজীব ওয়াজেদ জয় যিখিনি কথা কৈছে যে শেখ হাসিনা নিজৰ মানুহখিনিৰ সৈতে যোগাযোগত আছে শেখ হাসিনাই নিজৰ মানুহখিনিক অকলে এৰি নিদিয়ে শেখ হাসিনা যি ধৰণৰ পৰিস্থিতি হ'ল হয় পলাবলগীয়া হ'ল কিন্তু শেখ হাসিনাই পুনৰ উভতিব ৭৬ বছৰীয়া শেখ হাসিনা সদ্য পদত্যাগী প্ৰধানমন্ত্ৰীগৰাকী আকৌ উভতিব আৰু নিৰ্বাচন ঘোষণা হোৱাৰ লগালগ উভতিব বুলি কোৱাৰ কথাটোৱে নিশ্চিত ৰূপত এটা ইংগিত দিছে যে শেখ হাসিনাই আৰু নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব হয়তো ইয়াৰ মাজত বহু পথ পৰিৱৰ্তন হ'বও পাৰে কিন্তু সন্মুখত যে তেওঁৰ খালেদা জিয়াৰ পাৰ্টি বা খালেদা জিয়াই থাকিব সেই ছবিখনো ইতিমধ্যে নিশ্চিত হৈছে কিয়নো এই শেখ হাসিনা পদত্যাগ কৰাৰ পিছতে ৰাষ্ট্ৰপতিয়ে যি আগভাগ ললে বা ৰাষ্ট্ৰপতিয়ে যি নিৰ্দেশনা দিলে কেয়াৰটেকাৰ গভৰ্ণমেণ্ট হ'ল খালেদা জিয়াকো একেলগে মুকলি কৰি দিয়া হ'ল আৰু অৰ্থাৎ যি শেখ হাসিনা এটা সময়ছোৱাত গণতন্ত্ৰ নহয় শেখ হাসিনাই বৰ্তমান সকলোখিনি অটোক্ৰেচি চলোৱাৰ দৰে হৈছিল বা শেখ হাসিনাৰ একনায়ক হৈ পৰিছিল এই ধৰণৰ যিটো এটা অভিযোগ আছিল আৰু শেখ হাসিনাই বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টিৰ বহুখিনি নেতা কৰ্মীক কাৰাৰুদ্ধ কৰাইছিল যিখিনি ডাঙৰ ডাঙৰ নেতা তেওঁলোকৰ বিৰুদ্ধে গোচৰ দিয়া হৈছিল পলিটিক্যালি মোটিভেটেড বুলি যিখিনি কোৱা হয় যে ৰাজনৈতিক অভিহন্ধি বা ৰাজনৈতিক শত্ৰুতা লৈ আওয়ামী লীগৰ যি সৰকাৰ সেই সৰকাৰখনে অৰ্থাৎ শেখ হাসিনা সৰকাৰখনে বাংলাদেশ ন্যাশনালিস্ট পাৰ্টিৰ লোকসকলক খালেদা জিয়াকে ধৰি বিভিন্ন অভিযোগত কেতিয়াবা কৰাপশ্যনৰ দুৰ্নীতিৰ অভিযোগত কেতিয়াবা কিবা আন অভিযোগত যি কাৰাৰুদ্ধ কৰি থৈছিল এতিয়া সেই পৰিৱৰ্তন হ'বলৈ গৈ আছে পথ পৰিৱৰ্তন হয়তো হ'ব আৰু শীঘ্ৰে এই যুঁজখন যি ব্যাটল অফ বেগমসৰ কথা কোৱা হয় হয়তো আকৌ সেই ব্যাটল অফ বেগমস দেখা যাব কি হ'ব আমি এই মুহূৰ্ততে ক'বলৈ গ'লে যে 17 জনীয়া এখন সভা এখন মন্ত্ৰী সভা বুলি আমি এই মুহূৰ্তত কৈ লৈছো সৰকাৰখন যি গঠন হৈছে ডক্টৰ মোহাম্মদ ইউনুছৰ নেতৃত্বত সৰকাৰ তেওঁলোকে গঠন কৰি তেওঁলোকক কোৱা হৈছে বিভিন্ন পক্ষ তেওঁলোকক আহ্বান কৰিছে যে গণতন্ত্ৰ ৰক্ষা কৰক কিয়নো সম্পূৰ্ণ অৰাজক পৰিস্থিতি লুটপাট কেনেকুৱা হৈছে দেখিছে সংখ্যালঘু হিন্দু নাগৰিকসকলৰ ওপৰত আক্ৰমণৰ ঘটনাৰ কথা পোহৰলৈ আহিছে চৰ্চিত হৈছে তাত থকা আওয়ামী লীগৰ যিসকল নেতা কৰ্মী তেওঁলোকৰ ওপৰতো আক্ৰমণ হৈছে সাংসদ বিধায়কসকলৰে ওপৰত তেওঁলোকৰ আক্ৰমণ হৈছে তেওঁলোকৰ জনপ্ৰতিনিধিৰ ওপৰত কিন্তু এতিয়া হেউটিয়াকৈ এই নতুন সৰকাৰখন হোৱাৰ পিছতে আৰু এটা মন কৰিবলগীয়া কথা যে নতুন সৰকাৰখনত যেহেতু ইন্টাৰিম গভৰ্নমেন্ট এখন কেয়াৰটেকাৰ সৰকাৰ এখন তা জি ধৰণে বাংলাদেশ ন্যাশনালিস্ট পাৰ্টি বা জামাতৰ আসলতে তাত এটা কথা শুনা গৈছে বা তেওঁলোকৰ মতে হৈছে ইয়াত এই গুটে গঠন প্ৰক্ৰিয়াটো বা এই কেয়াৰটেকাৰ গভৰ্নমেন্ট গঠন প্ৰক্ৰিয়াটো কিন্তু আৱামী লীগৰ মানুহখিনি আৱামী লীগৰ নেতৃত্বক একেবাৰে আতৰাই ৰখা হৈছে সেয়া এটা ডাঙৰ অভিযোগ যি নহল আৱামী লীগেও শেহতীয়াকৈ ৰেলি কৰিছে আৱামী লীগৰ মানুহখিনিও একগোট হৈছে যদিও বা তেওঁলোকৰ মূল নেতৃগৰাকী শেখ হাসিনা বৰ্তমান নাই কিন্তু শেখ হাসিনা উভতিবো বুলি পুত্ৰই যেটো বাৰ্তা দিছে যেটো ইংগিত দিছে তাৰ পৰাই অনুমান কৰিব পৰা যায় যে আকো এটা নিৰ্বাচনৰ বাবে হয়তো হাজু হ'ব আৱামী লীগ আটাইতকৈ পুৰণি বাংলাদেশৰ পাৰ্টি আৰু আটাইতকৈ ডাঙৰ পাৰ্টি যদিওবা বিএনপিয়ে আসলতে এই কথাখিনি কবলৈ গলে আমি শেখ হাসিনাৰ কিছু ইতিহাস আৰু আমি খালেদা জিয়াৰ কিছু ইতিহাসৰ কথা আপোনালোকক ক'ব লাগিব এখিনি আমি অবগত যে বাংলাদেশৰ স্ৰষ্টা বা বাংলাদেশ জিয়ে গঢ় দিলে শেখ মুজিবুৰ ৰহমান তেওঁ প্ৰথমে তেওঁ যেতিয়া হত্যা কৰা হৈছিল সেয়া আছিল 15 আগষ্টৰ দিনটো 1975 সেই তেওঁ হত্যা কৰা অতি নিখংখ আছিল হত্যাকাণ্ড তেতিয়া শেখ হাসিনা তেওঁৰ সেই পৰিয়ালটো হত্যা নাছিলে বিদেশত আছিল বাংলাদেশত নাছিলে সেই পৰিয়ালটো আসলতে বৰ বেয়াকৈ হত্যা কৰা Sheikh Mujibur Rahman Bangabandhu, Sheikh Mujibur Rahman or Konya, Jerry, Sheikh Hasina. আবামী লীগ দলটো আগৱাই লৈ গৈ থাকিল বা এটা পৰ্যায় লৈ পোৱালে গৈ জোট আটাইতকৈ ডাঙৰ পাৰ্টি বাংলাদেশৰ আটাইতকৈ ডাঙৰ পাৰ্টি আৰু পুৰণি পাৰ্টিটো এতিয়া খালেদা জিয়াৰ যদি আমি কথা কওঁ এইখিনিত আমি ক'ব লাগিব যে মুজিবুর ৰহমানৰ পিছতে জেনাৰেল খন্দকাৰৰ হাতলৈ আসলতে মিলিটাৰী শাসনৰ এটা দিখলিয়া ইতিহাস এটা আছে বাংলাদেশৰ বা জেনাৰেল খন্দকাৰৰ হাতলৈ গৈছিল শাসনভাৰ তেওঁৰ অধীনত আছিল আৰু তাৰ পিছত জিয়াউৰ ৰহমান আছিল মূল হটাকটা বিধাতা গৰাকী বাংলাদেশৰ হেয়া আছিল কিছু সম্ভৱত সেইখিনি কথা আসলতে যেতিয়া 1977 মানৰ কথা জেনাৰেল জিয়াউৰ ৰহমান আৰু সেই গৰাকী জেনাৰেল জিয়াউৰ ৰহমানকে পিছত 1981 অত্যন্ত নিখংখতাৰে এসাসিনেশন কৰা হৈছিল হত্যা কৰা হৈছিল আৰু সেই গৰাকী জিয়াউৰ ৰহমানৰে পত্নী হৈছে খালেদা জিয়া প্ৰথমে পোনপটিয়াকৈ যদিওবা তেওঁ ৰাজনীতি নাছিল কিন্তু সেই জিয়াউৰ ৰহমানৰ এটা মিলিটাৰী কোড যেতিয়া হত্যা হল সেনাবাহিনীৰ হাততে যেতিয়া এই এটা অভ্যুত্থান সেনাৰটা অভ্যুত্থান যেতিয়া নিহত হল এসাসিনেট কৰা হল বা হত্যা কৰা হল জিয়াউৰ ৰহমানক সেয়া 1981 কথা সেই তেতিয়া বা তাৰ পিছৰ পৰা খালেদা জিয়াই তেওঁ আসলতে পুনপটিয়াকৈ ৰাজনীতিত আহিল বা পুনপটিয়াকৈ তেওঁ ৰাজনীতিৰ হৈতে জড়িত হৈ পৰিল এইখিনি কথা খালেদা জিয়াৰ জন্ম ভাৰতৰ জলপাইগুৰিত আজি নহক 81 যেতিয়া জিয়াউৰ ৰহমানক হত্যা কৰা হল তাৰ পিছত এটা দিঘলিয়া সময় যদি হেখিনি বিভিন্ন ঘাট প্ৰতিঘাত বা বিভিন্ন পৰিক্ৰমাৰে হয় মাজৰখিনি আমি কিছু কথা হয়তো এই মুহূৰ্তত উল্লেখ কৰাও নাই কিন্তু সেই ঘাট প্ৰতিঘাতেৰে আহি এটা বিভিন্ন এটা বিশেষ মাইলস্টোন এটা বা বিশেষ এটা ইতিহাসৰ পাত আমি লুটিয়াব লাগিব আৰু সেয়া হৈছে জিয়াউৰ ৰহমানৰ পৰৱৰ্তী সময়ছোৱা যিয়ে বাংলাদেশৰ শাসনৰ দায়িত্ব লৈছিল আন এগৰাকী জেনাৰেল মোহাম্মদ ইৰশাদ মিলিটাৰী কমান্ডাৰ এগৰাকী জেনাৰেল আৰু তেওঁ মিলিটাৰী শাসন বা মিলিটাৰী চৰকাৰ তেওঁ চলাইছিল সেই গৰাকী জেনাৰেল মোহাম্মদ হুসেইন ইৰশাদৰ দীৰ্ঘদিনীয়া যি শাসন বা সেইখিনি সময়ছোৱাতে তেওঁ বাংলাদেশৰ এটা ইসলামিক বা তেনেকুৱা আগতে সেকুলাৰৰ পৰা এটা ইসলামিক এখন দেশলৈ গঢ় দিয়াত তেওঁ আগভাগ লৈছিল আৰু সেই আইন কানুন বিভিন্ন ধৰণৰ তেনেকুৱা আনিছিল তাৰ পিছত যেতিয়া এই দিঘলিয়া হন আটাইতকৈ দিঘলিয়া কাল এই হুসেইন মোহাম্মদ ইরশাদে শাসনত আছে মিলিটাৰী শাসক হিচাপে যি নহওক তাৰ পিছতে এটা ডেমক্ৰেসি অনাৰ এটা গণতন্ত্ৰ প্ৰতিষ্ঠা কৰাৰ বাংলাদেশত এটা তাত আপৰাইজিং হৈছিল অভ্যুত্থান হৈছিল আৰু সেইখিনি সময়ছোৱাত হেয়া 90 চনৰ কথা আৰু তাৰ পিছতে এই যেটো এটা মুভমেন্ট এটা আন্দোলন সেই আন্দোলনটোৰ নেতৃত্বত আছিল এফালে যদি শেখ হাসিনা আনফালে কিন্তু বিএনপিৰ মুৰব্বী খালেদা জিয়া আছিল যি নহক সেই তেওঁলোক সফল হল গণতন্ত্ৰ প্ৰতিষ্ঠা কৰিবলৈ তেওঁলোকে এই মিলিটাৰী চৰকাৰখন সামৰিক শাসকৰ চৰকাৰখন বা সামৰিক বাহিনীৰ দ্বাৰা পৰিচালিত চৰকাৰখনৰ অন্ত পেলালে আৰু প্ৰথমবাৰ ইলেকশন হল গণতান্ত্ৰিক পদ্ধতিৰে তাৰ পিছত 1991 চনৰ যি ইলেকশনস হৈছিল বাংলাদেশত তেতিয়া পোন প্ৰথমবাৰৰ বাবে খালেদা জিয়াই তেওঁ Hakon Bhar Sombalisile, Teo Georgecto Husle, Teo Teor Party, BNP Hakonolo Ahisil. Poraboti Homoswat or Tad, Unosque Canobosonopra, 96 or Unosque Canobosonopra, Unosco Swanobosonot, Aqueta election hole or he election to Katakwe free fair elections bully Bangladesh or Iti Hakot Kwahoi, he elections or Homoswakinet, Tetia. Sheikh Hasina Hakonoloi Ahil. Tar pisot itu hitu maje homoy kisu par hoise kintu political rivalry duogorakir majot bari goisile aru heai battle of begums bully obihito kora hoy. Unosko 96 sonot jetia Sheikh Hasina ahil tar pisot 2001 sonot jetia ako nirbason hol. He nirbasonot Khaleda Zia ako Hakonoloi ahil orthat BNP ako Hakonoloi ahil. 2001 sonor pora 2006 sonoloike ekhon sarkar solil tar pisot kisu unrest hoisil kisu Tenekuako por Kisu Hinka, Kisu, Orazo Poricity, Hosile Kisu Andulon, any quad honor of Nicorpa Poricity at Armagereta, uncertainty on shot Armagere, Bangladesh Parkway, do has a no sonoji elections hole, he near Basonot, Sheikh Hasina, Georgecto Hosilarukia, cleanest elections bully, Takua Hoy, Bohute Obihitokore, do has a no sonor, Kimakoribo, do has a no sonor elections. Aru, do has a no sonor, Jetia near Bason hole, he near Basonor, Pisore Pora, Sheikh Hasina. Eke letarie daittot ase ba pradhanmantri hoy asil ho hidina loke jetia chaturtho barte pradhanmantri akhonor bohar pisote Kisudin hete Hakon Koribole Pale, Arambohol Saptrandulon, Arbigoto Duta, Madori, Gieta Saptrandulonat, Ognigorpa Poristiti, Kota, Bebostak Logieta, Andulon Arampo Hosila or Tarpisote, a Andulonot, Aji, Tarihori, Ostirota, at Abirascoris, Jodiba Notunekon, caretaker Sorcare Dictolosic into Ostirak Procar, Lupa, Kuneka, Kunukaru Nyontonot Nai, Tate, Arokinai, Hena, Giman Nyonton Koriseni Quadhorn, Duskuti Caripia Pidi Kurifuris, Pitpita Kuripuseni Quadhorn at Bosta. Aru, Obose, Emo. Kobolo Gole, Duhazar Norpora, Duhazar Sotorako Nirbasato Hosile, Aru, Duhazar Sotorpos, Duhazar Unos or G Nirbason Hosile, Hey Nirbason Kintu, Sheikh Hasina Birde, Exorasaritar Obijuk Ani, Biacona Kotobador Obijuk Ani, BNP Bangladesh Nationalist Party or Khaleda Zia Party. Hey Nirbason Borjon Corisile, A Hehotia Duhazar Sobisor Nirbasono, Borjon Corisil, Khaleda Zia Party, Tarmajote, Khaleda Zia, Duhazar Torsonon, Jelole Potua Husle, Bibina, Duniti Robijugot, Edhorne, Hasina Sorkareba, Sheikh Hasinar, Eprokar, Kua Hoje Sheikh Hasinar, Hotruta, Razonotic Hotru, Hisabe, Khaleda Zia, Jelole Peron Corisil, and Bibina Honor Sorsa, Soliaise, Mutoropora. এবাৰ যদি খালিদা জিয়া এবাৰ আকো শেখ হাসিনা তাৰ পিছত আকো খালিদা জিয়া তাৰ পিছত আকো শেখ হাসিনা এনে কৈ আসলতে এই জুজখন চলি গৈছিল আৰু সেই জুজৰে যে আগন্তুক দিনত এটা ৰূপৰেখা দেখা গৈছে তেনক অনুমান কৰিব পাৰি হয় দুয়োগৰাকী বৰ্তমান তেওঁলোকৰ বয়স হৈছে আৰু বিশেষকৈ খালিদা জিয়াৰ যদি আমি কথা কওঁ খালিদা জিয়া হয় এতিয়া অৱশ্যে পুত্ৰ শেখ হাসিনাৰ পুত্ৰ সাজীব ওয়াজেদ জয় নিশ্চিত কৰা নাই যে পুনপটিয়াকৈ তেওঁ পলিটিক্সত ক'ব তেওঁ জড়িত হৈ থাকিব নে নাই তেনেকৈ কোৱা নাই কিন্তু অনুমান কৰিব পাৰি তেওঁ নিজৰ যি এক তেওঁৰ স্থিতি হিয়া জাহিৰ কৰিবলৈ তেওঁ এই নিৰ্বাচনত তেওঁ পুনপটিয়াকৈ জড়িত হৈ পৰিবাৰতে নিৰ্বাচনী যুজত নামিব আৰু সমান্তৰালকৈ যদি খালেদা জিয়াৰ কথা কোৱা যায় 78 বছৰ হৈছে 76 বছৰ শেখ হাসিনাৰ 78 বছৰীয়া Khaleda Zia, Bortoman Kinto Husto, Teo Liver, but Teo Monumehot, Akranto, Niquad Honor, Teo Buhuketa, Zotilotat, Teo Bosikichat in Machahomo, who take Bolugia, Hoi, Khaleda Zia, Teo, Joduba, Punpotia Coeteo, Ekebare Hompunoko, Ujariteo, Nirbasono, Jews, Kimandibo Paribo, Teo Biopticoto Habe, Hea Honsobi, Baheata Kotak into Hoi. এই নির্বাচন বাংলাদেশত আকো গণতন্ত্র প্রতিষ্ঠা কৰাৰ কথা যেটো বহুতে কৈছে খালেদা জিয়াৰ পাৰ্টি বা বিএনপি সম্পূৰ্ণৰূপে খালেদা জিয়াকে আগবঢ়াই দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে পুত্ৰ বাহিৰত আছে পুত্ৰ বিৰুদ্ধে ইতিমধ্যে খালেদা জিয়াৰ পুত্ৰ বাংলাদেশৰ বৰ্তমান বাংলাদেশ ন্যাশনেলিষ্ট পাৰ্টিৰ যি দায়িত্বত আছে বা মুৰব্বী হৈ আছে ডাঙৰ বিষয় বাবত আছে সেইগৰাকী অৱশ্যে দেশত নাথাকে বাংলাদেশ বিদেশত থাকে বাংলাদেশত তেওঁৰ বিৰুদ্ধে কিছু হাস্তি ইতিমধ্যে আদালতে ঘোষণা কৰিছে তেওঁৰ বিৰুদ্ধে কিছু দুৰ্নীতি আদিৰ অভিযোগ উত্থাপন হৈছিল এইখিনিৰ মাজতে হত্যাৰ অন্যতম এটা কাৰণ আছিল 2004 চনত হোৱা গ্ৰেনেড আক্ৰমণ এটা যত শেখ হাসিনাৰ ওপৰত গ্ৰেনেড আক্ৰমণ হৈছিল তাত প্ৰায় 20 গৰাকী লোকৰ মৃত্যু ঘটিছিল সেই গ্ৰেনেড আক্ৰমণৰ বাবেও শেখ হাসিনা বা শেখ হাসিনাৰ পাৰ্টিয়ে জগৰীয়া কৰিছিল Khaleda Zia ke jino hoke nirbachoni campaigner majote he eta ghotona ghotile Sheikh Hasinar he hotruta Khaleda Ziar biruddhe he hotruta political jikhon sobi tar majote dekhi oha goise ei bosor bosor dhori aru ei beliu je he ekhon sobie dekha jabo hoytu Khaleda Zia Sheikh Hasina punpotia ko nirbachoni jujot obotirno holeo Khaleda Zia kiman paribo teo saisthoy kiman onumoti dibo hebur prohongo ahibo kintu eta barta diboloike Khaleda Zia je punor bar রাজনৈতিক ভাবে সক্রিয় হৈ পৰিব হেয়া কথা ইতিমধ্যে নিশ্চিত আৰু তেওঁ জেলৰ পৰা মুকলি হোৱাৰ হাৰ শেখ হাসিনা দেখেৰি পলান কৰাৰ পিছতে তেওঁ মুকলি হৈ যেতিয়া আহিল জেলৰ পৰা তাৰ পিছতে পোনপটিয়াকৈ কিছু মন্তব্য কৰিছে তেওঁ কিছু তেওঁৰ নিজৰ ভাষ্যখিনিও আগবঢ়াইছে মুঠৰ পৰ আগন্তুক সময়ছোৱাখিনিত পুনৰবাৰ সেই ব্যাটল অফ বেগমছৰ ছবিখন দেখা যাব বুলি অনুমান কৰিব পাৰি বিদায় লৈছো